আমাৰ সুপাৰ সুপা সুপা আমাৰ গাঁওখনৰ পৰা মাজদিয়া গাঁও সুপা সুপাই মানে পৰাণা চলি আছে মানে সমাজৰ পৰা মানে মানে ডিউটি কৰি আছে ড্ৰাগছৰ উৎপাত বেছি সেইটো কাৰণে আজি আমাৰ 10টা বজাৰ পৰা হয় আজি আমি অলপ ফলকান্তি দিলোঁ মানে আজি আমাৰ 7টাৰ পৰা ল'ৰাকেইটা আহি কিনে ডিউটি কৰাত আৰম্ভ হৈ যায় তাৰপিছত চেকিং কৰি আছোঁ বাইক যিমান আহি আছে হোৱাৰ পৰা আহি আছে এটি চেটৰ পৰা আহি আছে চব চেকিং কৰি আছোঁ লাষ্ট মিনিট এইখন গাড়ী আহিছে এটি চেটৰ পৰা আহিছে সূতাতে বহৰি পৰা অহাবিলাক হৈছে তেওঁক ধৰি কিনে পকেটত চেকিং কৰিছোঁ পকেটত নাই পকেটৰ পৰা ওলাই ওলাই হেলমেটৰ লগত লৈ লৈছোঁ তাৰপিছত মই দেখা পালোঁ যে হেলমেটত আছে কলে তোমাৰ হাতখন চাওঁ তাৰপিছত সি হাতখন দিয়া নাই হেলমেটটো দিয়া নাছিলে তাৰপিছত মোৰ লগৰ এজনে ধৰি কিনে হেলমেটটো কাঢ়ি দিয়া আনোতে হাতত পাই গ'লোঁ পাঁচটা আছিল ৰাসন জমা পাঁচটা আছে তাৰপিছত আমি ইয়াত ধৰি বান্ধি থৈ দিলোঁ তাৰপিছত তাৰপিছত এতিয়া আমি পুলিচ মাতি কিনে পুলিচক সামৰাই দিলোঁ মানে আমাৰ এই মাজদিয়া গৰেমাৰী বা এই দাঁতেপাখলীয়া অঞ্চলখিনি মানে ড্ৰাগছৰ প্ৰচলনটো বেছি হৈছে নিচাযুক্ত যুৱক বেছি হৈছে যাৰ কাৰণে সমাজখন ধ্বংসৰ ফালে গৈ থকা পৰিলক্ষিত হোৱাৰ কাৰণে আমাৰ মাজদিয়া গৰেমাৰী আমাৰ যিকেইটা চুপা আছে এই চুপাকেইটাই আমি সামাজিকভাৱে অলপ মানে পোহৰৰ ব্যৱস্থা কৰিছোঁ প্ৰত্যেককেইটা চুপায়ে 9টা বজাৰ পৰা বা 8টা বজাৰ পৰা তেনেকৈ আমি পোহৰাৰ প্ৰত্যেক চুপাতেতো যাতে মানে বেয়া কাম হ'ব নোৱাৰে কাৰণ চোৰ মানে ড্ৰাগছ এডিক্টেড লোৱা বহুত বাঢ়ি গৈছে ঠিক তেনেকুৱাকৈ পোহৰা আমাৰ মানে ৰাইজৰ ফালৰ পৰা পোহৰা দি থকা অৱস্থাত এই ল'ৰাটো এইফালৰ পৰা বাইকেৰে আহিছে বাইকেৰে অহাত আমাৰ ইয়াতে চোৱা হ'ল আৰু তাৰ মানে সন্দেহ হ'ল তাৰ কথা বতৰাত সন্দেহ হৈ যেতিয়া তাক চালে মানে সি নিজে মানে ভয় খায়ে নে কিয়ে নিজে ওলাই দিলে বোলে মোৰ তাতে ড্ৰাগছ আছে সি নিজে বোলে ড্ৰাগছ আছে তাৰপিছত কেইটা আছে কি বোলে 5টা কণ্টেইনাৰ আছে আমাক দেখালে দেখাৰ পিছত আমি আৰু ঠিকে আছে যদি ড্ৰাগছ আছে আমি মাজে আৰক্ষী চকীত খবৰ কৰিলোঁ বাই ফোন আমাৰ টেলিফোন ক'লোঁ যে এটা ড্ৰাগছ মানে সহল হোৱা এটা এটা আমাক ধৰি থৈছে আপোনালোকে আহক তো তেনেকৈ ল'ৰাটো ইয়াত ৰাখি থোৱা হৈছে এতিয়া আমাৰ মাজদিয়া আৰক্ষী চকীৰ পৰা আৰক্ষী আহিছে বাকী ফৰ্মেলিটিখিনি তেওঁলোকে কৰি আছে ল'ৰাজনৰ ঘৰ মূলাঘাটত বুলি কৈছে ফুলচান আলীৰ নাম বুলি কৈছে বাপেকৰ নামটো পাহৰিলোঁ কিবা আছিল ৰহিম আলী নেকি নাম ৰহিম আলী বাপেকৰ নাম ৰহিম আলী ল'ৰাটোৰ নাম ফুলচান আলী আমি বিচাৰোঁ আমাৰ সমাজখন মানে ড্ৰাগছমুক্ত হ'ব লাগে মানে এই ড্ৰাগছৰ যিটো প্ৰচলন বা ড্ৰাগছৰ যিটো বেহা এইটো বন্ধ হ'ব লাগে আৰু এই যিটো ড্ৰাগছ সহায় ল'ৰাটোক পালে এই ল'ৰাটোৰ ওপৰত এটা আইনগত শাস্তি হ'ব লাগে যাতে বেলেগ ল'ৰায়ো বা নিচাযুক্ত ল'ৰায়ো ড্ৰাগছ সেৱন কৰাৰ পৰা বিৰত থাকে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ